كل ذنب وتوب الى الله. الحمد لله رب العالمين, لا اله الا الله الحليم الكريم, سبحان الله رب العرش العظيم. الحمد لله رب العالمين, اسالك موجبات رحمتك وعزائم مغفرتك والغنيمه من كل بر والسلامه من كل اثم, لا تدع لي ذنبا الا غفرته يا ارحم الراحمين, ولا هما الا فرجته, ولا حاجه هي لك رجاء الا قضيتها يا ارحم الراحمين. اللہ پاک پورا رب العالمین خدا, اللہ ہم سب کو مغفرت معاف فرما. یا اللہ ہم گناہ گار ہیں مولا, ہم سب کو اللہ معاف فرما. اللہ تمام دنیا کے اللہ انسانوں کو حفاظت فرما. یا اللہ ہندوستان کے انسانوں کو حفاظت فرما. یا اللہ ہندو مسلم کرسچن اللہ بدھ اللہ ہر قسم کی ہر جاتی کو اللہ حفاظت فرما. اللہ ہم سب کو یا اللہ حفاظت فرما. اللہ دشمن کی دشمنی سے حفاظت فرما, ظالم کی ظلم سے حفاظت فرما. اللہ خاص کر کے مولا اس سال یا اللہ بھارتیہ جنتا پارٹی کی سرکار اللہ دی مولا, یا اللہ یہ سرکار اللہ ہمارے لیے اللہ اچھے کام کریں گے. یا اللہ ان کو اللہ اچھی سرکار لائیے. اللہ اس سرکار کو یا اللہ مضبوطی سے کام کرنے کے لیے توفیق عطا فرما. یا اللہ ہم سب کو حفاظت فرما. یا اللہ ارحم الراحمین کریم سورج, یا اللہ شری سورج کمار بنا. یا اللہ ہماری نوگاؤں کی اللہ سانسد ہوں گے مولا, یا اللہ قبول فرما. یا اللہ قبول فرما. یا اللہ ہم سب کو معاف فرما. یا اللہ ارحم الراحمین کریم اور کسی کی آفات بلیت سے حفاظت فرما, دشمن کی دشمنی سے حفاظت فرما, ظالم کی ظلم سے حفاظت فرما, تمام دشمن کی دشمنی سے حفاظت فرما, ہم سب کو حفاظت فرما. یا تمام عالم علماء موجود ہے مولا, یا اللہ مفتیان کرام موجود ہے مولا, یا اللہ حافظ کرام موجود ہے مولا, یا اللہ قرآن کرام موجود ہے مولا. یا اللہ جن کو آپ پسند کرتے ہیں ان کے ذریعے سے مدعا کو قبول فرما. کینڈیڈیٹ بی جے پی اے جے پی کینڈیڈیٹ مشٹر کینڈیڈیٹ নগাঁও লোক সভা, মই আপোনালোকৰ পৰা হাত জোৰ কৰি অনুৰোধ কৰিছোঁ যে আমাৰ ল'ৰা ছোৱালীৰ ভালৰ কাৰণে, সমাজখনৰ ভালৰ কাৰণে, জাতিটোৰ ভালৰ কাৰণে এইবাৰ আপোনালোকে আহক, আমি সকলোৱে মিলি নৰেন্দ্ৰ মোদী ডাঙৰ সমৰ্থন কৰোঁ. নৰেন্দ্ৰ মোদী ডাঙৰ সমৰ্থন কৰিলে মোক সমৰ্থন কৰা হ'ব. আৰু আপোনালোকে চাওক, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান আপোনালোকৰ কাৰণে, আমাৰ সমাজখনৰ কাৰণে কিমান কাম কৰিছে, তেখেতে কিমান সুন্দৰ কাম কৰিছে, তেখেতে আপোনালোকৰ ওপৰত বহুত ভৰসা কৰিছে, আমাক ইয়ালৈ পঠাইছে, বহুত ভৰসা কৰিছে, গতিকে আমিও ভৰসা কৰিছোঁ আৰু আপোনালোকেও আমাক ভৰসা দিছে, আমি জানো আপোনালোকে আমাক দোৱা কৰিব, আশীৰ্বাদ কৰিব আমি জানো, গতিকে এইখিনিকে মই বিচাৰিছোঁ. আৰু আপোনালোকে এটা কথা দিওঁ যে মোক আপোনালোকে সহায় কৰক, দোৱা কৰক, ভোট দি জিকাওক, মই আপোনালোকৰ মান আৰু সন্মান ৰাখিম, মই সদায় আপোনালোকৰ মান সন্মান ৰাখি কাম কৰিম বুলি মই কথা. ৰাতি বহুত হ'ল, আপোনালোকে বহুত সময় প্ৰলাপ আগত দাদাই কৈছে যে আমি আঠটা বজাৰ পৰা ৰৈ আছোঁ, মই আপোনালোক ইমান দেৰি ৰৈ থকাৰ কাৰণে মই আপোনালোকক ক্ষমাও বিচাৰিছোঁ. আৰু এটা কথা, আজি আমাৰ ইয়ালৈ আমাৰ লগত সংগ দিবলৈ আছিলে আমাৰ অসমৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া. পীযুষ হাজৰিকা ডাঙৰীয়া আমাৰ লগত একেলগে ওলাইছিলে, ওলোৱাৰ পাছত হঠাৎ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা ফোন আহিলে, ক'ৰবাত বিশেষ কাম এটাত তেখেতক মাতিবলগীয়া কাৰণে তেখেতে আহিবলগীয়া নোৱাৰিলে, তাৰ কাৰণে মই তেখেতে আপোনালোকলৈ যে আমাক পঠাইছে, মোক ক'ব দিছে যে ৰাইজক বেয়া পাব নালাগে, তেখেতে আপোনালোকৰ পৰা আশীৰ্বাদ বিচাৰিছে, দোৱা বিচাৰিছে যেন আমাৰ সুৰেশ বৰা ডাঙৰীয়া এইবাৰ নগাঁও লোকসভাৰ পৰা সাংসদ হিচাপে মনোনীত কৰিব পাৰে, নিৰ্বাচিত হয়, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কাৰণে তেখেতে আপোনালোকৰ পৰা দোৱা বিচাৰিছে. আৰু মই শেষত সকলোকে পুনৰ এবাৰ অনুৰোধ কৰি যে আপোনালোকে যদি ভাবে আৰু আপোনালোকতকৈ আৰু ভাল সমাজত দ্বিতীয়জন ব্যক্তি নাই যোনে পৰিৱৰ্তন আনিব পাৰিব, মই সকলোকে পুনৰ ধন্যবাদ জনাই মই মোৰ বক্তব্য ইমানকে সামৰণি মাৰিছোঁ, ধন্যবাদ। কেৱল নিৰ্বাচনৰ কাৰণে আপোনালোকৰ মাজত আমি অহা নাই, নিৰ্বাচন আহিব, নিৰ্বাচন গুচি যাব, এয়াতো ৰাজনীতি কংগ্ৰেছে কৰে। আমি কওঁ যে বহাগ আহিলে কুলিয়ে যেনেকৈ মাতে, ইলেকশ্যনৰ আগত কংগ্ৰেছে মাতে। আজি যিগৰাকী আমাৰ সাংসদ আছে, সাংসদ বিৰুদ্ধেই হ'ল বুলি আমাৰ বিভিন্ন জেগাত প্ৰস্তাৰি গৈছিল, আপোনালোকে সকলো অৱগত, কৰোণা গ'ল, বানপানী গ'ল, বিভিন্ন মানুহৰ বিপদ গ'ল, তেওঁ কিন্তু কেতিয়াও দেখা